এইখন গুৱাহাটী মহানগৰী। প্ৰধানমন্ত্ৰী মোদীয়ে ঘোষণা কৰিছিল যে দেশৰ 100খন চহৰৰ ভিতৰত গুৱাহাটী মহানগৰীকো স্মাৰ্ট চিটি হিচাপে গঢ় লৈ তোলা হ'ব। লগে লগে সমগ্ৰ অসমবাসীৰ মুখত হাঁহি, গুৱাহাটীবাসী সন্তুষ্ট। স্মাৰ্ট চিটিত কি কি সুবিধা থাকিব তাক লৈ গণনা কৰাত ব্যস্ত গুৱাহাটীবাসী। কিন্তু কাৰ্যত স্মাৰ্ট চিটিৰ কাম কিমান আগবাঢ়িলে? গুৱাহাটীক স্মাৰ্ট চিটিৰূপে গঢ়াত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে গুৱাহাটী মহানগৰ উন্নয়ন বিভাগটোৱে। এই বিভাগৰ মন্ত্ৰীৰ দায়িত্বত আছে সিদ্ধাৰ্থ ভট্টাচাৰ্য। ব্যৰ্থতাৰ অভিলেখ গঢ়িছে সিদ্ধাৰ্থ ভট্টাচাৰ্যই। গুৱাহাটী উন্নয়ন বিভাগে বাজেটৰ 20% ধনহে ব্যয় কৰিব পাৰিছে। সদনৰ মজিয়াত ঘোষণা কৰিছে স্বয়ং বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আচৰিত হ'ব, ৰাজ্যৰ আটাইতকৈ কম ব্যয় কৰা বিভাগটো হৈছে গুৱাহাটী মহানগৰী উন্নয়ন বিভাগ। এই বিভাগৰ দায়িত্বত আছে সিদ্ধাৰ্থ ভট্টাচাৰ্য। অভিযোগ মতে বিভিন্ন আঁচনি বিত্ত বিভাগৰ ওচৰত দাখিল কৰি অনুমোদন লাভ কৰিছিল সিদ্ধাৰ্থ ভট্টাচাৰ্য। কিন্তু বিগত সময়ছোৱাত সেই আঁচনিসমূহ কাৰ্যকৰী কৰাত সম্পূৰ্ণৰূপে ব্যৰ্থ সিদ্ধাৰ্থ ভট্টাচাৰ্য। এনে অৱস্থাত স্মাৰ্ট চিটি কেনেকৈ নিৰ্মাণ কৰে? আমাকতো বাৰে বাৰে কোৱা হৈছে গুৱাহাটী স্মাৰ্ট চিটি হিচাপে ঘোষণা কৰা হৈছে আৰু ইয়াৰ আন্তঃগাঁথনিটো শক্তিশালী হোৱাটো আমি সকলোৱে বিচাৰিছিলোঁ। কিন্তু বিগত দিনত আমি লক্ষ্য কৰিলোঁ যে গুৱাহাটীৰ খোৱাপানীৰ নাটনিয়ে হওক, গুৱাহাটীৰ যিটো আৰ্টিফিচিয়েল যিটো বানপানী, এই বানপানী গুৱাহাটী কেইবাটাও অঞ্চল যেনেধৰণে ডুবাই পেলাইছে, ৰাস্তা ঘাট পদূলি আজিৰ অৱস্থা যিটো হৈছে, এই সম্পৰ্কত যদি বিধানসভাৰ জৰিয়তে বাজেটৰ যদি 100% যিটো টকা পইচা দিছিল তাৰে 20% খৰচ কৰিব পাৰিছে, তাৰমানে এই ক্ষেত্ৰত চৰকাৰখন বা চৰকাৰৰ দায়িত্ব থকা মন্ত্ৰীজন নিশ্চয় ব্যৰ্থ বুলিয়ে আমি সাধাৰণ নাগৰিক হিচাপে ক'ব পাৰোঁ। গুৱাহাটীখন তেওঁলোকে স্মাৰ্ট চিটি কৰিব খুজিছে, খুব মানুহ উৎসাহিত হৈছিলে, তেওঁ ডিপাৰ্টমেণ্টটো চলাই আছে, কিন্তু 80% ধন উভতি গৈছে। গুৱাহাটীৰ নিচিনা এখন মহানগৰ যিখন উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ বুলি কোৱা হয়, সকলোৱে জানে, আৰু উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন অঞ্চললৈ যাবলৈ গুৱাহাটীখনে আচলতে গুৱাহাটীৰ মাজেৰে যাব লাগে। তো তেনেকুৱা এখন মহানগৰক যদি এই ধৰণে বঞ্চিত কৰা হয়, গাফিলতি কৰা হয়, ব্যৰ্থ হয় এগৰাকী মন্ত্ৰী, তাতকৈ দুৰ্ভাগ্যজনক কথা একো হ'ব নাই। 20% ধন খৰচ কৰিছে, 80% উভতি গৈছে বুলি কোৱা হৈছে। তে 80% যদি খৰচ হ'লহেঁতেন, 20% উভতি গ'লহেঁতেন, তেতিয়াহ'লে অকণমান কথাটো মানি ল'ব পৰা ভিতৰত। এতিয়া স্পষ্ট কথা হ'বলৈ ক'বলৈ গ'লে সিদ্ধাৰ্থ ভট্টাচাৰ্যী ডাঙৰীয়া এগৰাকী ব্যৰ্থ মন্ত্ৰী, তেওঁৰ ব্যৰ্থতা সম্পূৰ্ণ স্পষ্টভাৱে ওলাই পৰিছে। কাৰণ গুৱাহাটীখনত এনেকুৱা সমস্যা আছে, বিশুদ্ধ পানীৰ সমস্যা আছে, ৰাস্তা পদূলিৰ সমস্যা আছে, তেওঁ খালী ফলকবিলাক লগাইছে সকলো ৰাস্তাতে। সিদ্ধাৰ্থ ভট্টাচাৰ্যে উদ্বোধন কৰিছে, সিদ্ধাৰ্থ ভট্টাচাৰ্যে আধাৰশিলা স্থাপন কৰিছে, সেই ৰাস্তাবিলাকৰ অৱস্থা কি চাইছেনে তেওঁ কেতিয়াবা, বা তেওঁৰ ডিপাৰ্টমেণ্টৰ GMCৰ মানুহে, GMDৰ মানুহে চাইছেনে কেতিয়াবা? বহু ৰাস্তাত, মই সৰু সৰু অলি গলিৰ কথা বাদ দিলোঁ, মূল ৰাস্তা যিবিলাক আছে সেই ৰাস্তাবিলাকত ষ্ট্ৰীট লাইট জ্বলা নাই। কি কাৰণে জ্বলা নাই, কাৰ দায়িত্ব এইটো? সিদ্ধাৰ্থ ভট্টাচাৰ্যই প্ৰতিটো কামৰ বিনিময়ত 10% কমিশ্যন লয়। কমিশ্যন নিদিলে ফাইলত চহী নামাৰে মন্ত্ৰীয়ে। শুনিবলৈ পোৱা যায় যে সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া GMCটো এতিয়া তেওঁ GMCৰ তেওঁৰে দায়িত্বত আছে, 10% নহ'লে তেওঁ ঠিকাদাৰ কাম, মানে ৱৰ্ক অৰ্ডাৰ বুলি যিটো কয়, কামত তেওঁ চহীয়ে নকৰে ৱৰ্ক অৰ্ডাৰত। যদি সেইটোৱে হয়, বিভিন্ন ঠিকাদাৰ আমি পাওঁ, যিহেতু আমি ৰাজহুৱা জীৱনত আছোঁ, বিভিন্ন মানুহে কয়, ঠিকাদাৰে কয় যে 10% নহ'লে তেওঁ ফাইলত চহী নকৰে, সেইটো যি কামেই নহওক। বিধানসভাৰ মজিয়াত হিমন্ত বিশ্ব শৰ্মাই সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিভাগৰ স্বৰূপ উদঙাই দিয়াৰ লগে লগে বিৰোধী পক্ষ হতবাক। গুৱাহাটী উন্নয়নৰ বাবে ধন থকা সত্ত্বেও কোনো ধৰণৰ কাম কাজ হাতত ল'ব পৰা নাই সিদ্ধাৰ্থ ভট্টাচাৰ্যই। মাত্ৰ 20% কাম কৰিছে সিদ্ধাৰ্থ ভট্টাচাৰ্যই। এনে অৱস্থাত গুৱাহাটী মহানগৰী কেতিয়া স্মাৰ্ট চিটি হ'ব? একচুৱেলি প্ৰকৃততে সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া মানে যদি স্মাৰ্ট হোৱাহেঁতেন এই স্মাৰ্ট চিটি কাম তেখেতে কৰিব পাৰিলেহেঁতেন, অৰ্থাৎ সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া স্মাৰ্ট নোহোৱাৰ বাবে এই স্মাৰ্ট চিটি কাম আগুৱাই লৈ যাব পৰা নাই।
স্মার্ট সিটি প্রজেক্টত প্রথমতে আমার যখন শহরত স্মার্ট সিটি ঘোষণা করা হয় সেই শহরের জনজীবন উন্নত করবলে স্কিম লব লাগে। কিন্তু ক্ষেত্র অতি দুর্ভাগ্যজনক কথা গুহীত আমি দেখা পাইছিল স্মার্ট সিটি নামত প্রথম প্রজেক্ট আটাইতক এখন রেকর্ড করবিচারি এখন পতাকা উত্তোলন করব বিচারিছিল গান্ধী মণ্ডপত, যখন এতিয়া পতাকাখন তিন চারিবারক যাওয়া সময়সত ফাটি যাওয়ার ফলত সেই স্মার্ট সিটির প্রথম প্রজেক্ট বিফল হয়েছে। দ্বিতীয়তে মানে জনাত স্মার্ট সিটির অধীনত আমার লাস্টগেট অঞ্চল বোধ করে একটা ক্লক টাওয়ার বনায় আছে। মই ভাবো তেনেকা ধরনের প্রজেক্ট আমি লব নালাগিছিল। আমার অন্যান্য স্মার্ট সিটির নাগরিকর আজি গুহীত যিমন ব্যবস্থা, পরিবহন ব্যবস্থা ভাল হব লাগে, খাওয়া পানির অভাব তার ভাল হব লাগে, ঠিক তেক বিভিন্ন ধরনের নাগরিকর সুবিধা পাব লাগে। কিন্তু এই ক্ষেত্রে স্মার্ট সিটির প্রজেক্টখিন সফল হওয়া নাই, মানে এই মানুষ গম পাব আর গুহীর মানুষ গম পায় যে স্মার্ট স্মার্ট হয়েছে কি হয়েছে না। আগতে যে আছে তাতকে আরো বেয়া হয়ে গেল ঘটনাটা, আগতে যে পানি যে পানি যে জমা হয়ে থাকলে এটা বেশিকে জমা হয়ে থাকে আর। জি এম ডি এর মন্ত্রী হিসাবে সিদ্ধার্থ ভট্টাচার্য সফল নে, কার্যত গুহীর উন্নয়নের কাম করেছে নে, যাকালি কোন বিভাগে কিমান পুঁজি দিব পাৰিছে এখিনি কৈছে, এইটো মই এই বিষয়ত মানে তেওঁলোকে নিজে নিজৰ পারদর্শিতা উদঙাই দিছে, মই সিমানে কব বিচাৰিম। মন্ত্রীগুলো যান স্মার্ট সিটির বাবে মই যেটু কইছো সেখানে দিব পৰা নাই বাবে নিশ্চয় বিফলেই হয়েছে, মানে 100% বিফল আর এখন গভর্নমেন্টে 100% ফ্লপ গভর্নমেন্ট। আর সেকেন্ডলি ইয়া হল সিদ্ধার্থ ভট্টাচার্যর কামর নমুনা। এইজন মন্ত্রীর হাতত গুহীর উন্নয়ন বিভাগ থাকিলে গুহীর মহানগরীর কিবা উন্নয়ন হবনে? যিজন মন্ত্রীয়ে বাজেটের মাত্র 20% ধনে ব্যয় করবো পারে সেইজন মন্ত্রীক আমি ব্যর্থ মন্ত্রী বলে নকই কি বলে কব পাৰো? ব্যুরো রিপোর্ট, DY365।